bay không đôi lúc. Hello, namaskar. Welcome to my YouTube channel. Anupam Gogoi. To hokolu ke mori tips channel le swagatam. To etia goi asu moi Nandan Bazar showroom Sokiding. NS 125 khon natun ke launch hoise to hekhono aji test drive lobole goisu. Cholai sao. Cholai kenu kolu ke apnar anupam janam aru logote hokolu kini details kom. To video to skip nokora ke hokolu ke sai thako. To bolok koilo etia Nandan Bazar showroom. Okay. এতিয়া সময় নন্দন বাজার শোরুমৰ ভিতৰত তো ইয়াত বাইক এভেলেবল আছে এপিনে ডমিনাৰ ডমিনাৰ আৰএছ 200 এভেঞ্জাৰ ডমিনাৰ 400 আৰু আজি যোনখন মই ৰিভিউ দি আছো এখন হৈছে এনএছ 125 এখন যেতিয়া এই বেছি দিন হোৱা নাই লঞ্চ হোৱা তো এখনে ৰিভিউ দিবলৈ গৈ আছো এতিয়া মই এটো কালৰ নিনো মই নিম পিটাৰ ব্লু এখন নিম এতিয়া বাইকখন লৈ লওঁ অকে এখনে হৈ গ'ল আজি এন এছ 125 বি এছ 6 মডেল তো বাইকখন চলাই চাম আপোনালোকক সকলোখিনি কম কেনেকুৱা লাগিলে চলাই কি ফিচাৰ আছে সকলোখিনি আপোনালোকক ডিটেইলছত দি আছোঁ তো ভিডিঅ'টো স্কিপ নকৰাকৈ সেইলৈকে চাওক ओके न्यू एनएस 125 তো হাই হ্যালো নমস্কার ওয়েলকাম টু মাই ইউটিউব চ্যানেল অনুপম গগৈ তো আকৌ এবাৰ আপোনালোকক এগেইন ওয়েলকাম কৰিছো নতুন বাইকৰ পৰা তো এতিয়া গৈ আছো মই এনএছ 125 ৰিভিউ দিবলৈ তো বাইকখন চলাই লওঁ প্ৰথম কেনেকুৱা লাগে আপোনালোকক সকলোখিনি কৈ আছো এতিয়া নন্দন বাজাৰৰ পৰা পুৰা নিউলি বাইকখন উলিয়াই লৈ আহিছো তো আপোনালোকক সকলোখিনি আগত গৈ কৈ আছো তো ব্লগ ভিডিঅ'টো আৰম্ভ কৰোঁ ওকে গাইজ তো এতিয়া মোৰ লগত আছে এন এছ 125 বি এছ 6 যিহেতু বেছিদিন হোৱা নাই লঞ্চ হোৱা তো বাইকখন আপোনালোকে চাৰিটা কালাৰত পাব চাৰিটা কালাৰত বাইকখন উপলব্ধ শ্ব'ৰুমত তো স্ক্ৰীণত চাগে আপোনালোকে দেখিবলৈ পাইছে বাইকখনৰ কালাৰকেইটা তো চাৰিটা কালাৰ খুব দেখিবলৈ ধুনীয়া গোটেইকেইটাৰ এটা এটা নিজৰ লুক আছে তো আপোনালোকক বাইকখনৰ অভাৰ লুক এটা দেখুৱাই লওঁ 360 ভিউ অ'কে তো এতিয়া বাইকখনত চাবলৈ গ'লে প্ৰথমে আমি ইঞ্জিনৰ ওপৰত ইঞ্জিনৰ ওপৰত চাবলৈ গ'লে দিয়া হৈছে ডি টি এছ আই টুইন স্পাৰ্ক ইঞ্জিন আৰু লগতে বাইকখনৰ ডিছপ্লেচমেণ্ট হৈ গৈছে 124.45 চি চি বাইকখনৰ মেক্সিমাম পাৱাৰ হৈছে 11.83 বি এইচ পি টু 8500 আৰ পি এম আৰু বাইকখনৰ মেক্সিমাম টৰ্ক হৈছে 11 নিউটন মিটাৰ টু 7000 আৰ পি এম আৰু লগতে বাইকখনত দিয়া হৈছে এয়াৰ কুলাৰ ছিষ্টেম আৰু ছিংগল চিলিণ্ডাৰ বাইকখনৰ বেকিং ছিষ্টেমৰ ওপৰত চাবলৈ গ'লে আপোনাৰ চি বি চি এছ বেকিং ছিষ্টেম দিয়া হৈছে আৰু লগতে আপোনাৰ দিয়া হৈছে ডিছ ব্ৰেক ইয়াত কোনো ধৰণৰ এ বি চি ছিষ্টেম নাই আৰু ৰেয়াৰত চাবলৈ গ'লে দিয়া হৈছে ড্ৰাম ব্ৰেক বাইকখনৰ লাইটিঙৰ ওপৰত যদি চাবলৈ যাওঁ তেতিয়াহ'লে আপোনাৰ দিয়া হৈছে হেলোজেন হেডলেম্প আৰু লগতে দিয়া হৈছে হেলোজেন ইণ্ডিকেটৰ ছাইডত দিয়া হৈছে এল ই ডি টেইল লেম্প আৰু লগতে দিয়া হৈছে হেলোজেন ইণ্ডিকেটৰ বাইকখনৰ কনছলৰ ওপৰত চাবলৈ গ'লে কমপ্লিট আই এন এছ 200 আৰু এন এছ 160 লিখা কমপ্লিট চেমে দিয়া হৈছে ইয়াত কোনো ধৰণৰ চেঞ্জেছ নাই বাইকখনত হুইল টাইপ দিয়া হৈছে এলয় দুইফানে দিয়া হৈছে এলয় হুইল টাইপ আৰু বাইকখনৰ যোনটো এলয় হুইল টাইপৰ চাইজ হৈ আছে 17 ইঞ্চ দুইফালে চেম চাইজৰ এলয় দিয়া হৈছে দিয়া হৈছে এম আৰ এফ টায়াৰ আৰু বাইকখনৰ ফ্ৰণ্ট টায়াৰৰ চাইজ চাবলৈ গ'লে টি ভাই 100
টু 17 সেকশনৰ টায়াৰ দিয়া হৈছে। ৰেয়াৰ হেমাৰফৰ টায়াৰ দিয়া হৈছে। দুই সাইডৰ আপোনালোকৰ হৈছে 100/90 17 সেকশনৰ টায়াৰ দিয়া হৈছে। বাইকখনৰ সুইজৰ ওপৰত চাবলৈ গ'লে দিয়া হৈছে ইঞ্জিন কিল সুইচ আৰু লগতে সেলফ ষ্টাৰ্ট সুইচ দিয়া হৈছে আৰু লেফট দিয়া হৈছে পাৱাৰ ডিপাৰ সুইচ দিয়া হৈছে আৰু লগতে আপনেল ইণ্ডিকেটৰ যোনটো ইণ্ডিকেটৰ লেফট ৰাইটৰ সুইচ দিয়া হৈছে আৰু এপিনে হৰ্ণৰ সুইচ দিয়া হৈছে। বাইকখনৰ ছাসপেনশ্যনৰ ওপৰত চাবলৈ গ'লে আপোনাৰ দিয়া হৈছে টেলিস্কোপিক ছাসপেনশ্যন আৰু ৰেয়াৰখনত দিয়া হৈছে নাইট্ৰো মনোশক ছাসপেনশ্যন দিয়া হৈছে। ট্ৰান্সমিশ্যনত দিয়া হৈছে 5 স্পীড মেনুৱেল গিয়াৰবক্স 1 ডাউন 4 আপ। বাইকখনৰ ডাইমেনশ্যনৰ ওপৰত যদি চাবলৈ যাওঁ তেতিয়াহ'লে বাইকখনৰ টোটেল ওয়ে কার্ভ ওয়েট হয়েছে 144 কেজি আর বাইকখনের ওভারঅল লেন্থ হয়েছে 2012 mm আর বাইকখনের উইথ হয়েছে 8010 mm ওভারঅল সিট হাইট হয়েছে 805 mm। তো ইজিলি ঢুকি পোৱা যাব। গ্রাউন্ড ক্লিয়ারেন্স হয়ে গেছে 179 mm। বাইকখনের ফুয়েল ট্যাঙ্ক ক্যাপাসিটি হয়েছে 12 লিটার আর মাইলেজের উপর চাবলে গেলে বাইকখন 45-50 কিলোমিটার/লিটার ইজিলি আপনাদের পাই যাব। বাইকখনত সেলফ কিল লগতে কিক সিস্টেমও দিয়া হৈছে। পিছফালে দেখিবলৈ পোৱা গৈছে পিছ মড গাৰ্ড ধুনীয়াকে কাৰ্বন ফাইবাৰ ফিনিশিং দিয়া হৈছে আৰু একেবাৰে পিছৰখন নৰ্মেলে দিয়া হৈছে। ফ্ৰণ্টটো ধুনীয়াকে কাৰ্বন ফাইবাৰ ফিনিশিং দিয়া হৈছে। ফ্ৰণ্টত ৰিফ্লেক্টৰ দিয়া হৈছে, দুইফালে ৰিফ্লেক্টৰ দিয়া হৈছে। বাইকখনৰ গ্ৰাফিক্সৰ ওপৰত চাবলৈ গ'লে এই 125ৰ লগো ধুনীয়াকৈ ইয়াত মাৰি দিয়া হৈছে আৰু এইপিনে বাজাজৰ যোনটো বেচ বাজাজৰ যোনটো লগো এইটো আছে আৰু বেগত চাবলৈ গ'লে 125 লগোটো দি দিয়া হৈছে। আৰু বাইকখন অভাৰঅল লুক যদি চাবলৈ যাওঁ কমপ্লিটলি ধুনীয়া আৰু NS1200 আৰু NS160 লগত কমপ্লিটলি দেখিবলৈ একে, কিন্তু ডিফাৰেঞ্চটো অকল আপোনালোকৰ CC আৰু ইঞ্জিনৰ পাৱাৰ আৰু লগতে টায়াৰত অলপমান ডিফাৰেঞ্চ আছে। বাকী দেখিবলৈ গ'লে বাইকখন কমপ্লিটলি NS200 আৰু NS160 লগত কমপ্লিট সেম। বাইকখনৰ এগজষ্ট নটো এবাৰ আপোনালোকক শুনোৱাই দিছোঁ, অন কৰা অন কৰা। বাইকখনত আণ্ডাৰবেলি এগজষ্ট দিয়া হৈছে। ফাৰ্ষ্টতে আপোনালোকক এটা কথা কৈ লওঁ, বাইকখনত যিহেতু NS125 CC হয় তো আপোনালোকে পাৱাৰটো অকণমান কম পাব, পাৱাৰটো আপোনাৰ অকণমান লেছ হ'ব, কিয়নো এখন 125 CC হয়, 200 লগত কম্পেয়াৰ কৰিলে নহ'ব। অভাৰঅল যদি বাইকখনৰ ডিজাইনৰ ওপৰত চাবলৈ যাওঁ তেতিয়াহ'লে কমপ্লিটলি আগৰ যোনখন NS1200 আৰু NS160 এখন দেখিবলৈ কমপ্লিট ছেম, কিন্তু পাৱাৰটোতহে অকণমান ডিফাৰেঞ্চ আহিব। NS-খন আপোনালোকৰ তিনিটা ছেগমেণ্টত আহিছে, 200, 160 আৰু 125, আৰু এখন হৈ গৈছে 125। তো 125ত পাৱাৰটো অভিয়াছলি কম হ'ব, পাৱাৰটো অকণমান কম আহিব। বাকী ইঞ্জিনৰ ৰিফাইনমেণ্টৰ কথা ক'বই নালাগে, বাইকখন বহুতেই চফ্ট চলাবলৈ, বহুতেই কোমল লাগিছে চলাবলৈ, আৰু গিয়াৰ শ্বিফটিঙো বহুত কোমল, বহুতেই কোমল, বহুতেই চফ্ট গিয়াৰ শ্বিফটিঙৰ। বেলেগ বাইকত যোনটো গিয়াৰ লগালে কটক মানে আৱাজ এটা দিয়ে, সেইটো আৱাজ বাইকখনত পোৱা নাই। যিহেতু বাইকখন নতুন হৈ আছে, ভাইব্ৰেশ্যনটো দিয়া নাই এতিয়ালৈকে। বাইকখনৰ RBMৰ ওপৰত যদি চাবলৈ যাওঁ তেতিয়াহ'লে বাইকখনত আপোনালোকৰ RBMখনত ভিজিবিলিটি বহুতেই ধুনীয়া, বেক চাইডে একদম ধুনীয়াকৈ দেখি পোৱা গৈছে আৰু কোনো ধৰণৰ ভাইব্ৰেশ্যন নাই RBMখনত। তো বাইকখনৰ হেণ্ডেল পজিশ্যন চাবলৈ গ'লে ভালেই আছে, পূৰা আৰামছে চলাব পৰা যায়, লং ৰাইড ইজিলি মানে লং ৰাইড ইজিলি কৰিব পৰা যায়। আপোনালোকক হৰ্ণটো এবাৰ শুনোৱাই চাওঁ, হৰ্ণো একদম পাৰফেক্ট দিয়া হৈছে, বেছি লাউডো নহয় বেছি কমো নহয়, যিমানখিনি দৰকাৰ সিমানখিনি ছাউণ্ড দিয়া হৈছে হৰ্ণত। তো বাইকখনৰ ছিটিং পজিশ্যন চাবলৈ গ'লে ভাল লাগিছে চলাই, কোনো ধৰণৰ বেক পেইন হোৱা চান্স নাই লং ৰাইড মাৰিলে। বাইকখনৰ যদি ব্ৰেকিং চাবলৈ যাওঁ তেতিয়াহ'লে আপোনালোকক বাইকখনত CBCS যিহেতু ব্ৰেকিং ছিষ্টেম দিয়া হৈছে, পিছ ব্ৰেক দবালে মানে আগ ব্ৰেকটো অট'মেটিকলি প্ৰেছ হয়। তো এতিয়া বাইকৰ ব্ৰেকিং ছিষ্টেমটো অকণমান প্ৰেছ কৰি চাওঁ। অ'কে, বাইকৰ ব্ৰেকিং ছিষ্টেমটো বহুতেই ভাল আৰু ফ্ৰণ্টত দিয়া হৈছে যিহেতু ডিস্ক ব্ৰেক,
আৰু বেগো দিয়া হৈছে ড্রাম তো বেছি প্ৰবলেম নাই বেছি হাই সেক হাই সিসি বাইকো নহয় যে ইমান স্পিড চলাব বা ইমান বেছি পারফেক্ট ব্রেকিং সিস্টেম লাগে তো ইমান দূর সেগমেন্টত ব্রেকিং সিস্টেম বহুতই ভাল দিছে বাইকখনৰ ক্লাছটো বহুতই সফট এণ্ড বাইকখনৰ ওয়েটটো যেহেতু অলপ কম তেতিয়াহ'লে ইজিলি মানে কন্ট্রোল কৰিব পৰা যায় মাইলেজৰ কোনো প্ৰবলেম নাই আৰু বাইকখনৰ যদি প্ৰাইচ চাবলৈ যাওঁ তেতিয়াহ'লে আপোনালোকে প্ৰায় 1,13,000 to 1,20,000 আপোনালোকে পাই যাব NS125খন আপোনালোকৰ চিটি অনুসৰি মানে চিটিৰ ওপৰত ডিপেণ্ড কৰি বাইকখনৰ প্ৰাইচটো বেলেগ বেলেগ হৈ থাকিব পাৰে আৰু চলাই থাকিলে ইয়াত কোনো ধৰণৰ মানে NS125 চলাই থকা লিখা নালাগে কম বাজেটত আপোনালোকক বহুত ধুনীয়া বাইক দি আছে আৰু থেংক ইউ টু নন্দন বাজাজ শ্ব'ৰুম ডিব্ৰুগড় চকিডিঙত আছে তো বাইকখন দিয়াৰ কাৰণে আজি টেষ্ট ড্ৰাইভৰ কাৰণে অ'কে আৰু যদি বেছি কিবা বিশেষ জানিবলগীয়া থাকে EMI বা ডাউন পে'মেণ্টৰ ওপৰত যদি কিবা জানিবলগীয়া থাকে তেতিয়াহ'লে মই তলত শ্ব'ৰুমৰ ডিটেইলছ ডেছক্ৰিপশ্যনত দি থৈ দিম লিংক দিয়া থাকিব আৰু দৰকাৰ হ'লে ফোন কৰি সুধিব পাৰিব আৰু যদি টেষ্ট ড্ৰাইভ ল'বলগীয়া থাকে তেতিয়াহ'লে আহিব পাৰে আজি ভিডিঅ'টো আছিলে ইমানখিনিয়ে আপোনালোকে যদি ইচ্ছা কৰে তেতিয়াহ'লে ল'ব পাৰিব তো আজি ভিডিঅ'টো ইমানেই আছিলে যদি ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব অ'কে বাই বাই